Namaskar, aji video tu moi discuss korim je aploke jitu bankor pra LC pabo ba junkhon country logot aploke kam koribo he LC mane fraud hoine ba genuine hoine hetu aploke preliminary keneke check kori lobo ene tu banke aplokok check kori dibo jitu bankot apnar current account ase tat apni mane gole teloke step by step telokor mechanism ase teloke check kori dibo kintu apuni initially apuni ki ki mane check koribo je he LC tu correct hoine no hoy সেইখিনি ওপৰত ডিসকাস কৰিম আৰু এনেকুৱা ধৰণৰ মানে কথা আপোনালোকে জানিবৰ কাৰণে মানে এক্সপোর্ট ইম্পোর্টৰ সিস্টেমটো শিকাটো অতিকে দৰকাৰী আমাৰ ইনষ্টিটিউটত অনলাইন অফলাইন ক্লাছ হৈ আছে কন্টেক্ট নাম্বাৰ দিয়া আছে আপোনালোকে কন্টেক্ট কৰক অনলাইন বা অফলাইন আমাৰ ইনষ্টিটিউট আছে লানমাটিত আপোনালোকে জইন কৰক জইন কৰি এবাৰ আপোনালোকে এক্সপোর্ট ইম্পোর্টৰ সিস্টেমটো আপোনালোকে শিকি লওক সকলোবিলাক প্ৰসেছ সকলোবিলাক দেখাৰ কাৰণে একেই হয় গতিকে আহক আমি আজি ডিসকাস কৰো LC ফ্ৰড হয়নে বা জেনুইন হয়নে হেতু আপলকে কেনেকে সেভ কৰিব এতিয়া আপুনি সাপোজ বাংলাদেশৰ লগত আপুনি কাম কৰিলে এতিয়া ম্যাক্সিমাম বায়ারে আপোনাক এলসি দিব এলসিতে তেওঁলোকে কাম কৰে এতিয়া তেওঁলোকে যিটো বেংকৰ পৰা এলসি দিব মানে সেই বেংকটো কয় ইস্যুইং বেংক মানে ইস্যু কৰে তাৰ পৰা গতিকে সেই ইস্যুইং বেংকটো আপোনালোকে চেক কৰি ল'ব লাগিব মানে সেইটো জেনুইন হয়নে নহয় কেপাচিটি আছেনে নাই আপোনাৰ মানে এলচিটো আপোনাক ফুলফিল কৰিবলৈ সেইটো আপুনি প্ৰথমে চেক কৰি ল'ব আৰু নেক্সট আপুনি এলচি নাম্বাৰটো আপুনি চেক কৰি ল'ব লাগিব কাৰণ এলচি নাম্বাৰত আপোনাৰ মানে জেনুইন এলচি হ'লে সেইটো ইউনিক হয় আৰু আৰু নেক্সট আপুনি আহিলে যে আপুনি যিখন বেংকৰ পৰা যিটো বেংকৰ পৰা আপোনাৰ এলচি আহিলে সেই বেংকটো আপুনি অফিচিয়েল ৱেবছাইটত গৈ তেওঁলোকৰ মানে এড্ৰেছ বা তেওঁলোকৰ লগত মানে যোগাযোগ কৰিব লাগিব ট্ৰেড ৰিলেটেড যিটো ডিপাৰ্টমেণ্ট থাকে তেওঁলোকৰ লগত যোগাযোগ কৰিব আৰু আপোনাৰ সেই বেংকটোৰ পৰা যে এলচি আহিছে সেইটো আপুনি ভেৰিফাই কৰিব সেইটো একচুৱেল সেই বেংকৰ পৰা হয়নে নহয় আৰু আপোনালোকে এলচিত যিবিলাক মানে বেংকৰ ডিটেইল দিয়ে সাপোজ বেংকৰ নেম এড্ৰেছ বা এনেকুৱা ধৰণৰ মানে হেৰিবিলাক আপোনালোকে খুব সূক্ষ্মভাৱে চাব মানে কাৰণ কেতিয়াবা কি হয় মানে ফ্ৰড এলচি হ'লে আপোনাৰ অলপ মাইনৰ কিছুমান ভুল থাকে বা স্পেলিং ভুল থাকে বা অলপ এড্ৰেছত ভুল থাকে গতিকে তেতিয়া আপোনালোকে সেইটো ক্ৰছ ভেৰিফাই কৰিব পাৰিব বা সেই বেংকৰ লগত যোগাযোগ কৰি এইখিনি নলেজ পাব পাৰিব এলচি আপোনাৰ আহিব ছুইফ্ট মেছেজৰ দ্বাৰা MT 700 সেইটো আপোনাক বেংকে চেক কৰিব সেইটো প্ৰপাৰলি মানে সেই ফৰ্মত পাইছেনে নাই আপুনি আপোনাৰ বেংকত গৈ সেইখিনি আপুনি খবৰ কৰিব আৰু সেইখিনি গোটেইখিনি আপোনাৰ বেংকে ভেৰিফাই কৰি দিব আৰু আৰু এটা কথা আপোনাৰ এলচিত যেতিয়া এডভান্স পে'মেণ্ট আপোনাক বিচাৰিব মানে তেতিয়াহ'লে আপুনি সেইটো জানিব সেইটো অলপ ফ্ৰড আছে কাৰণ এলচিত মানে গুডছটো শ্বিপমেণ্ট হোৱাৰ পিছতহে আপুনি পে'মেণ্টটো পাব গতিকে আপোনাক যদি বায়াৰে উল্টাকৈ আপোনাক পে'মেণ্ট খোজে বা সেইটো মানে মানে সেইটো জেনুইন নহয় কাৰণ এলচি তেনেকৈ কাম নকৰে আপোনাৰ এতিয়া বায়াৰে তেওঁলোকৰ বেংকত এলচি অ'পেন কৰিলে মানে ইন ফেভাৰ অফ এক্সপৰ্টাৰ মানে আপোনাৰ নামত এলচিটো আপোনাৰ বাংলাদেশত খুলেন কৰিব আৰু অ'পেন কৰাৰ পিছত আপোনাৰ সেইটো মানে ভায়া ছুইফ্ট মেছেজ মানে বেংকৰ সেইটো এৰি আছে সেইটো দি আপোনাৰ বেংকত পঠাই দিব গতিকে আপুনি আপোনাৰ বেংকত গৈ আপুনি এলচিটো চেক কৰাব আৰু সেইটো প্ৰপাৰলি ছুইফ্ট মেছেজত আহিছেনে নাই সেইখিনি আপুনি বেংকৰ মানে ডিপাৰ্টমেণ্টৰ লগত আপুনি ডিছকাশ্যন কৰিব মানে এলচিটো আপুনি মানে কাম কৰাৰ আগতে গতিকে আপোনাৰ এই জেনুইনিটি এইখিনি আপুনি চেক কৰি ল'ব লাগিব কাৰণ আপোনাৰ এলচিটো বহুত ফ্ৰড থাকে গতিকে আপুনি এইখিনিৰ পৰা ইনিচিয়েলি নিজে বাচিব লাগিব কাৰণ এতিয়া আজি ভিডিঅ'টোৰ পৰা আপোনালোকে নলেজ পালে যে এলচি আপোনালোকে কেনেকৈ চেক কৰিব মষ্ট ইম্পৰ্টেণ্ট কথা হ'ল আপোনাৰ যিটো বেংকৰ পৰা আপুনি এলচি পাব সেই বেংকত আপুনি ৱেবছাইটত গৈ আপুনি কণ্টেক্ট ডাইৰেক্ট কণ্টেক্ট কৰিব চেষ্টা কৰিব আৰু আপোনাৰ এলচি নাম্বাৰটো তেওঁলোকৰ লগত ভেৰিফিকেশ্যন কৰিব আৰু আপুনি সেইটো মানে আপোনাৰ বেংকত যাব বেংকেও সেইখিনি ভেৰিফিকেশ্যন কৰিব কৰাৰ পিছত মানে জেনুইন বা আপোনাৰ যদি কিবা এটা ডাউট থাকে বা এইবিলাক এড্ৰেছত মিছমেটছ বা নামত মিছমেটছ বা আপুনি যিমানটো এমাউণ্টত আপুনি কথা পাতিছে সেইটো বা আপোনাৰ যিবিলাক এলচি টাৰ্ম এণ্ড কণ্ডিশ্যনছ দিছে সেইবিলাক আপুনি মানে যিটো আপোনাৰ অসম্ভৱ ফুলফিল কৰিব নোৱাৰে তেনেকুৱা ধৰণৰ যদি হয় তেতিয়াহ'লে আপুনি মানে তৎক্ষণাত আপুনি এলচিত কাম নকৰিব কাৰণ এলচিটো এবাৰ কিবা ডাউট থাকিলে সেইখিনি ভেৰিফাই কৰি ল'ব আৰু এলচি এবাৰ ভেৰিফিকেশ্যন
হোৱাৰ পিছতহে আপুনি কামত লাগিব আৰু কাৰণ এটিএম এল চি লেটাৰ অফ ক্ৰেডিট এইটোতো ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যনত ইউজ হয় গতিকে আপোনালোকে এইটো এনেকুৱা নহয় যে চব ফ্ৰড হয় কিন্তু সেইটোৰ পৰা আমি বাচিব লাগিব প্ৰিলিমিনেৰীখিনি আমি কৰি ল'ব লাগিব আমাৰ কিবা যদি ডাউট থাকে আমি সেইখিনি বাৰে বাৰে চেক কৰি মানে এবাৰ কনফাৰ্ম হোৱাৰ পিছতহে আপুনি এল চিত কাম কৰিব এতিয়া আজি ভিডিঅ'টোৰ পৰা আপোনালোকে গম পালে যে এল চিটো কেনেকৈ ফ্ৰড হয় বা মানে হ'ব পাৰে বা জেনুইন হয়নে নহয় সেইখিনি কেনেকৈ চেক কৰিব সেইটোৰ ওপৰত মই আজি ক'বলৈ চেষ্টা কৰিলোঁ গতিকে এনেকুৱা ধৰণৰ টপিক ইনফৰ্মেশ্যন দিবলৈ মই চেষ্টা কৰি থাকিম আপোনালোকে যিসকলে নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি থ'ব এতিয়া আহক এক্সপৰ্ট ইম্পৰ্টৰ ছিষ্টেমটো শিকক আমাৰ ইনষ্টিটিউট আছে লালমাটিত অফলাইন ক্লাছ হৈ আছে অনলাইনো হৈ আছে এডমিশ্যন হৈ আছে কণ্টেক্ট নাম্বাৰ দি আছে আপোনালোকে কণ্টেক্ট কৰক আৰু এবাৰ এক্সপৰ্টৰ কথা শিকি লৈ মানে এনেকুৱা ধৰণৰ নলেজটো আপোনাৰ লাগিব বিফৰ এক্সপৰ্টত গতিকে আজি ভিডিঅ'টোৰ পৰা এটা এল চি ফ্ৰড হয়নে জেনুইন হয় সেইটোৰ ওপৰত নলেজ পালে থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'